আৰু এটা মাহৰ পিছত ঋতুল শইকীয়া হি নিজৰ ঘৰত উপস্থিত হৈছে হি ঋতুল শইকীয়া গানি বুলি সোনাৰীত উপস্থিত হৈছে কৈ তেওঁৰ পৰিয়াল ঋতুল শইকীয়া গানি বুলি তেওঁৰ পৰিয়াল উপস্থিত হৈছে কৈ সোনাৰীত পৰিয়ালৰ লোকে ঋতুল শইকীয়াৰ বাবে নিছে খাদ্য সামগ্ৰী পৰিয়ালৰ কেইবাজনো লোক উপস্থিত হৈছে সোনাৰীত যেতিয়া এটা মাহৰ পাছত আলফা সজিনে মুকলি কৰি দিছে ঋতুল শইকীয়াক সম্প্ৰতি অসম ৰাইফলছৰ জিম্মাত আছে ঋতুল শইকীয়া পুৱা 7:10 লং মাৰ্চত উপস্থিত হৈছিল ঋতুল দুদিন পূৰ্বে আলফা সজিনে মুকলি কৰি দিছিল ঋতুলক আৰু আজি এটা মাহৰ পিছত ঋতুল শইকীয়া আহি নিজৰ ঘৰত উপস্থিত হৈছেহি 21 এপ্ৰিলত অপহৃত হৈছিল ঋতুল শইকীয়া এটা মাহৰ পাছত আলফা সজিনে মুকলি কৰি দিছে আৰু দুদিন পূৰ্বে আলফা সজিনে মুকলি কৰি দিছিল ঋতুলক 21 এপ্ৰিলত অপহৃত হৈছিল ঋতুল শইকীয়া এই মুহূৰ্তত আমি ভিজুৱেলছ দেখুৱাইছো ঋতুলক আনিবলৈ সোণাৰীত উপস্থিত হৈছেগৈ পৰিয়ালৰ কেইবাজনো লোক ঋতুলৰ বাবে নিছে খাদ্য সামগ্ৰীও এটা মাহৰ অন্তত নিজৰ ঘৰত উপস্থিত হৈছে সেই ঋতুল শইকীয়া সম্প্ৰতি অসম ৰাইফলছৰ জিম্মাত আছে ঋতুল শইকীয়া পুৱা 7:10 লং মাৰ্চত উপস্থিত হৈছিল ঋতুল দুদিন পূৰ্বে আলফা সজিনে মুকলি কৰি দিছিল ঋতুলক 21 এপ্ৰিলতে অপহৃত হৈছিল ঋতুল শইকীয়া দুই সতীৰ্থৰ সৈতে ঋতুল শইকীয়াক অপহৰণ কৰা হৈছিল আৰু দুই সতীৰ্থক যিহেতু ইয়াৰ পূৰ্বেই মুকলি কৰি দিছিল আলফা সজিনে এটা মাহৰ অন্তত আজি ঋতুল শইকীয়া আহি নিজৰ গৃহত উপস্থিত হৈছেহি আৰু এই মুহূৰ্তত দেখা পাইছে ঋতুল শইকীয়া উপস্থিত হৈছেহি সোণাৰীত আৰু তেওঁৰ পৰিয়ালৰ লোকো উপস্থিত হৈছেগৈ সোণাৰীত এই মুহূৰ্তত আমি দেখুৱাইছো এয়া ঋতুল শইকীয়া সোণাৰীত উপস্থিত হৈছেহি ঋতুল শইকীয়া আৰু তেওঁৰ পৰিয়ালৰ লোকো উপস্থিত হৈছেহি সোণাৰীত পৰিয়ালৰ কেইবাজনো লোকো উপস্থিত হৈছেগৈ সোণাৰীত যিহেতু তেওঁ আহি উপস্থিত হৈছেহি সোণাৰীত এই দৃশ্য আপোনালোকে দেখিবলৈ পাইছে এই মুহূৰ্তত সোণাৰীত উপস্থিত হৈছেহি ঋতুল শইকীয়া আৰু ঋতুল শইকীয়াক আনিবলৈ তেওঁৰ পৰিয়ালৰ কেইবাজনো লোক গৈ উপস্থিত হৈছেগৈ সোণাৰীত অসম ৰাইফলছৰ জিম্মাত আছে বৰ্তমান ঋতুল শইকীয়া এই দৃশ্য আমি দেখুৱাইছো সোণাৰীত উপস্থিত হোৱাৰ এই দৃশ্য ঋতুল শইকীয়া উপস্থিত হৈছেহি সোণাৰীত আৰু ঋতুল শইকীয়াক আনিবলৈ তেওঁৰ পৰিয়ালৰ লোকো উপস্থিত হৈছেগৈ আৰু এই মুহূৰ্তত আমি ঋতুল শইকীয়াৰ মন্তব্য শুনাবলৈ বিচাৰিছো তেওঁ কি মন্তব্য কৰিছে আৰু এয়া দেখা পাইছে ঋতুল শইকীয়াৰ ভাষ্য আমি শুনাবলৈ চেষ্টা কৰিছিলোঁ যিহেতু সোণাৰীত আহি উপস্থিত হৈছে সেই ঋতুল শইকীয়া সংবাদ মাধ্যমৰ এই তেওঁ মন্তব্য দিবলৈ চেষ্টা কৰিছে তেওঁ প্ৰথম প্ৰতিক্ৰিয়া যিহেতু তেওঁ সোণাৰীত আহি উপস্থিত হৈছেহি এটা মাহৰ অন্তত আলফা সজিনে তেওঁক মুকলি কৰি দিছে আৰু নিজৰ ঘৰত নিজৰ পৰিয়ালৰ লোকৰ কাষত তেওঁ উপস্থিত যিহেতু তেওঁ হৈছেহি তেওঁৰ যি প্ৰথম প্ৰতিক্ৰিয়া সেই প্ৰতিক্ৰিয়া আমি জানি আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ মহানগৰীৰ ভেটাপাৰা দুৰ্গা মন্দিৰ প্ৰাংগণত শুকুৰবাৰৰ পৰা এমাহজোৰাকৈ অনুষ্ঠিত কৰা হৈছে ভেকচিন প্ৰদান কাৰ্যসূচী ৰটাৰী ক্লাবৰ উদ্যোগত অনুষ্ঠিত কৰা হয় এই ভেকচিন প্ৰদান প্ৰত্যেক দিনে 18 পৰা 44 বছৰ বয়সৰ শতাধিক লোকক ভেকচিন প্ৰদান কৰা হ'ব কালিৰ পৰা আৰম্ভ কৰিলোঁ দুৰ্গা মন্দিৰ প্ৰেমিচেছত এইটো হৈছে কালিৰ পৰা ভেকচিনেশ্যন দিছিলে কালি আমাৰ 187 কালি দিব পাৰিলোঁ ভেকচিনেশ্যন কিন্তু এই গ্ৰুপটো আমাৰ 18 বছৰৰ পৰা 44 বছৰ বেলেগে তাৰ ওপৰখিনি কাৰণে দিয়া নাই গভৰ্ণমেণ্টে আজি কিন্তু আমাক 100 দিলে ভেকচিনৰ শ্বৰ্টেজ আছে চাগে আকৌ কাইলৈ পৰহিলৈ আমাৰ চলি থাকিব এইটো প্ৰায় 30-40 দিনৰ আমাৰ প্ৰগ্ৰেম আছে কণ্টিনিউ চলি থাকিব আৰু আমি আপোনালোকে দেখিছে আমি দুখন ফটো ল'ব পৰা আমি ছ'চিয়েল ডিষ্টেন্সিং মেইনটেইন কৰি পেলাই খুব সুন্দৰভাৱে দিয়াই আছোঁ আজি হাৰ্ডলি আমি 110 জন চাগে দিব পাৰিম কালি 187 জন দিম